प्रेमानंद सहयोग करिसे अमूल आइडिया 4G ट्रांसफॉर्मिंग इंडिया बिंगो यमिटोस सो लाइट एंड टेस्टी दैट यू कांट रेसिस्ट बजाज वी यात आसे देखखनर गौरव विवेल सॉफ्टनेस आरु बुजाबुजी नहय आरु रूपमंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सर सा ऑन दे ओ सिट आकु एता गोर होय किबा কইছিল सर नाय एकु पा नाय की होल सर राती बाय टू मुटु ऑफ जे राती बाय पेपर खन आपन लगे सोना है बोला राइट कासी रंगा ताकु एता गोर होयता केतिया बा इनेको लागे ई सुरंग शिकारी ब्रोक एफालर पर लाइन ऑफ स्टैंड करी शूट कर दि किबा नाम शूट करबो सर सुरंग शिकारी पा मोंते मेले लगे सकल धने गोर हत्या लगे जुरित গুৰিটাবৰ কথা কি জানে স্যার আমাৰ ৰাজকুমাৰতে গৰৰ খৰগৰ কিটা ৰখিত ন ঐ আজি শতাব্দী এক্সপ্ৰেছখন 10 মিনিট লেট কৰি গল যে ছাত্ৰ সংগঠনৰ প্ৰতিবাদ চলি আছে নহয় ছাপৰ মুখত কিহৰ প্ৰতিবাদ যোৱা কালি ৰাতি আকৌ এটা গৰ হত্যা হ'ল হয় নেকি অ তোৰ ভক ভককে উতলি লগা ছাপৰৰ দৰে সকলো প্ৰতিবাদকাৰী মনবোৰ উতলি আছে হয় দেও দেখত সকলো হলনি হল বুইছ নতুন চৰকাৰ হল নতুন মুদ্ৰা নীতি হল এ গৰ হত্যাহে ৰদ নহয় সেইটো ইমান সহজে সমাধান হোৱা বস্তু নহয় নহয় এটা এটা গৰ খৰগৰ মূল্য কিমান জান ইমান প্ৰায় 30-40 লাখ টকা বা ইমান দাম হলো দেচোন অসমৰ সম্পত্তি এটা দিনক দিনে নাইকিয়া হৈ গৈছে সিহঁতৰ অলপো বেয়া নালাগে নে আচলতে কি জান রক্ষকে যেতিয়া ভক্ষ হব এইবোৰ সমস্যা সমাধান হব কেনে কৈ হ তই ঠিকে কৈছ সহকর্মী বন্ধুসকল আপোনালোকক আজি বিশেষ এটা কাৰণত ইয়াত একত্ৰিত কৰিবলগীয়া হল হেডকোয়ার্টাৰৰ পৰা লয়েন অৰ্ডাৰ সিচুয়েশ্যন আহিছে এতিয়াৰ পৰা গৰ হত্যা জড়িত যিকোনো ব্যক্তি আমাৰ হাতত ধৰা পৰিলে বা আমি পালে এনকাউণ্টাৰ কৰিব লাগিব ইয়েছ স্যার বহুত হল আৰু সহ্য নহয় চেক পোষ্ট আউট পোষ্ট সকলোকে ইমেইল পঠোৱা হৈছে যাতে সকলো সস্ত্ৰম হৈ থাকে এইবাৰ যাতে সুৰাং শিকাৰী কেইটা আমাৰ হাতৰ পৰা কোনো পৰ্যায় হাৰি যাব নোৱাৰে আণ্ডাৰষ্টেণ্ড ইয়েছ স্যাৰ কমিশনাৰ স্যাৰ অৰ্ডাৰ ইতিমধ্যে সকলো ঠাইতে হাই এলাৰ্ট জাৰি কৰা হৈছে সৰু ডাঙৰ সকলো গাড়ী কোনো গাড়ীকে আপোনালোকে বাদ নিদিব সকলোকে চেক কৰক সুৰাং শিকাৰীয়ে গড়ৰ খৰ্গ সৰবৰাহ কৰি থকা ৱেকিটা হৈছে যোৰহাট হৈ নাগালেণ্ড লখিমপুৰ হৈ অৰুণাচল প্ৰদেশ ইতিমধ্যে আমি এই জেগাবোৰ চিল কৰি দিছোঁ গতিকে এইবাৰ চোৰাং চিকাৰীৰ লক্ষ্য হ'ব গুৱাহাটী গতিকে আমি সকলো সময়তে সষ্টম হৈ থাকিব লাগিব আৰু এনি হাও তেওঁলোকক আমি এৰেষ্ট কৰিম এই গড়ৰ খৰ্গ সৰবৰাহকেইজনক ধৰিব পাৰিলে আমাৰ হাতলৈ এটা ডাঙৰ সফলতা আহিব আৰু এই বৃহৎ চক্ৰটোক ধৰিব পৰা এইটোৱে আমাৰ কাৰণে এটা ডাঙৰ চান্স আৰু এটা কথা মনত ৰাখিব চোৰাংচোৱাৰ তথ্য অনুসৰি এইবাৰ তেওঁলোকে মেঘালয় আৰু ভূটানতো গড়ৰ খৰ্গ চালান দিয়াৰ কথা পাতিছে গতিকে আপোনালোক সকলোৱে ৰেলৱে ষ্টেচন আৰু বাছ ষ্টেণ্ডত চোকা নজৰ ৰাখিব বুজি পাইছে এইবাৰ আমাৰ এই কাৰ্যত সহায় কৰিব এটা প্ৰাইভেট ডিটেক্টিভ এজেঞ্চিয়ে প্ৰাইভেট ডিটেক্টিভ এজেঞ্চি হ'ব পাৰে তেওঁলোক প্ৰাইভেট ডিটেক্টিভ এজেঞ্চি কিন্তু তেওঁলোকে বহুত ডাঙৰ ডাঙৰ কেছ সহজতে সমাধান কৰি দিছে গতিকে হেডকোৱাৰ্টাৰৰ পৰা এইবাৰ তেওঁলোকক লৈ এটা ৰিস্ক ল'ব খুজিছে হাউ ইট পচিবল Yes, definitely. But how? আরে হুন হিয়ত হব বলে প্রাইভেট ডিটেকটিভ এজেন্সি কিন্তু বহুত সরকারি ডিটেকটিভে করিব নোৱাৰা ডাঙৰ ডাঙৰ কাম হিয়তে কিন্তু সুটকিট কৰি দেবে আরে কি গ বুজাই কৈছো আরে হিয়তৰ ষ্টাইল এটিটিউড আলাক্সি বাট না এ ধৰিল তো এপিএসসি কেলেঙ্গাৰিটোৱে হক বা হাজাৰ কোটি টকা কেলেঙ্গাৰিটোৱে হক হিয়তৰ কাৰণে তো পোহৰলৈ আহিছে আচ্ছা আরে হিয়তে যিটো ষ্টাইলত আহি গাড়ীখন ৰাখিব নহয় আৰু এইবাৰ দুজনী সেক্রেটারি আহি দুটা কোলা রঙের ব্লেজার পিন্ধে মা কসম কি অ্যাটিটিউড স্যার বলো থ্যাংক ইউ থ্যাংক ইউ
नाम तो सगे शुनी प्रेमा डिटेक्टिव प्रेमानंद ডিটেকটিভ প্রেমানন্দ রিপোর্টিং স্যার ও রিয়েলি ফ্যান্টাস্টিক ব্রিলিয়েন্ট যেটো কাম আমি অতদিনে কৰিব পৰা নাছিলো সেইটো কাম আপোনালোকে অতি সোনকালে সলভ কৰি দিলে থ্যাংক ইউ সো মাচ স্যার ইউ আর মোস্ট ওয়েলকাম কওক এতিয়া মই আপোনালোকক কি পুরস্কারে পুরস্কৃত কৰি এজ ইউ উইশ ও রিয়েলি থ্যাংক ইউ গেট থ্যাংক ইউ স্যার আর এটা এইটো লাও 50-50 ওকে ইয়েস থ্যাংক ইউ স্যার Yes. Bye, sir. Bye. Meet you again. Sure. Dekhile. How smart they are. Dekhile. Dekhile. Last pabo lage apnaloke. Jao. Sir. Oh, ama assistant kijoli kole gol. Janu kole gol. এটা চাকরি বিয়াত থাকি দিয়ে দে চাকরি খেদিম কিন্তু ইহত আরে ভাত দে না আমার হাতে যেতে বহুত টাকা ওই এখানে কি কর ডিসকোলে যাও বল এটা রঙিন রাতি পার করাও ওকে ইয়েস